ৰণে পুনৰ দেউতাকৰ ওচৰলৈ আহি সুধিলে, প্ৰিণ্ট আউটটো উলিয়ালানে দেউতা? ৰণৰ দেউতাকে হাঁহি ক'লে, সেইটোৰ প্ৰয়োজন নহ'ব। কুকুৰ পোৱালিটো আমি তোমাৰ কাৰণে অনলাইন যোগে অনোৱাইছোঁ। সেইটো তোমাৰ। ৰণীয়ে দৌৰি আহি দেউতাকক সাৱটি ধৰি চুমা খাই মাকৰ ওচৰলৈ গৈ ক'লে, মা, মোক দেউতাই সঁচা কথাটো ক'লে। লোলাৰ কামত ময়ো তোমাক সহায় কৰিম নহয়। তোমাৰ বেছি অসুবিধা নহ'ব। সি কি ব্ৰীডৰ হয় বাৰু? ইমান চাপৰ আৰু লম্বা দগ্গ মই কেতিয়াও দেখা নাই দেই। কিন্তু তাৰ মুখখন ইমান মৰম লগা, তাৰ চকুটো দেখিলে মোৰ মনটো ভাল লাগি যায়। তাৰ হঠাতে চুকচুকিলৈ মনত পৰি যায়। সি মাকৰ পৰা জানিব বিচাৰিলে যে চুকচুকিৰ বন্ধু কুকুৰাটো আহি আছেনে নাই। মাকে ক'লে, আজি অলপ সময়ৰ কাৰণে আহিছিল। তাই ইমান কক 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 কৰি আছে, সি চাগে আমনিতে গুচি গ'ল। মই অলপ খেৰ গঁৰালত দি আহিছোঁ। কাইলৈ ৰাতিপুৱা বাতিটোত পানী অলপ দি আহিবা তুমি। পানী কম দেখিছিলোঁ। ৰণে গৈ আকৌ দেউতাকৰ ওচৰ পালেগৈ। লোলা কি জাতৰ কুকুৰ হয় দেউতা? সি জানিব বিচাৰিলে। দেউতাকে লেপটপটো চাই থাকিয়ে ক'লে, সি এটা ডাচ্চন জাতৰ কুকুৰ। ডাচ্চন হৈছে অত্যন্ত সাহসী। সেয়েহে ডাচ্চনক সাহসৰ ফালৰ পৰা কুকুৰ প্ৰজাতিৰ ভিতৰত ছুপাৰষ্টাৰ বুলি কোৱা হয়। ডাচ্চনৰ 2টা আকাৰ আৰু 3 প্ৰকাৰ ৰঙৰ পোৱা যায়। ইয়াৰ পিঠি দীঘল, ভৰি সৰু আৰু ব্যক্তিত্ব অত্যন্ত ডাঙৰ। ডাচ্চনবোৰৰ বৰ স্মাৰ্ট, সজাগ আৰু অলপ জেদী হ'ব পাৰে বুলি কৈছে। কিন্তু ইহঁতৰ মৰমলগা স্বভাৱৰ বাবে বিশ্বজুৰি লাখ লাখ মানুহৰ মন ইহঁতি জয় কৰি আহিছে। সেইকাৰণে তোমালৈ আমাৰ ফালৰ পৰা উপহাৰ এই ডাচ্চন পোৱালিটো। ভালকৈ ৰাখিবা। ৰণে দেউতাকৰ কথা শেষ হোৱাৰ লগে লগে সুধিলে, জেদী মানে কেনেকুৱা? জেদী মানে কিছুমান কাম কেতিয়াবা কৰিব নিবিচাৰে, জোৰ কৰিলে বেয়া পায়, দেউতাকে ক'লে। সেইটোতো মোৰো আছে। জোৰ কৰিলে ময়ো বেয়া পাওঁ, সি ডিঙিটো এক্টৰৰ দৰে লৰাই লৰাই ক'লে। জেদী মানুহে নিজকে বহুত বিপদত পেলায়। কিন্তু জেদী মানুহে আকৌ কামবোৰ সমাধাও কৰে, দেউতাকে ক'লে। ষ্টৰিটো কণ্টিনিউ কৰিম, চাই থাকিব আগলৈ।